আজি 5 ছেপ্টেম্বৰ আজি সৰ্বপল্লী ৰাধা কৃষ্ণৰ আজি জন্মদিন গৈছক মা ইমান ধুনীয়া কেক বনাইছে এইটো কি কেক মা ৰুটি আৰু গাখীৰ আজি ব্ৰেকফাষ্টত এইটোৱে খাম মোৰ টিচাৰক মই কলমটো গিফ্ট দিম কলম গাইছ এতিয়া পেন দিবলৈ গৈছোঁ টিচাৰজনক এৰিছাক পেনটো গাইজ আজি আমাৰ ঘৰলৈ আলহী দুজন আহিব এতিয়া বিস্কুট আনিবৰ কাৰণে মই দোকানলৈ যাওঁ মায়ে 40 ৰুপিজ হৈছে 40 ৰুপিজ আমি এতিয়া গৈ আছোঁ চাই থাকিম চক আমি গৈ আছোঁ আন্ধাৰ হৈ গ'ল পূৰা আৰু কিজানি যে আহিছিলে বাৰ্থডে বাইহাতৰ ডে আজি তালৈ ভাত খাবলৈ মাতিছে আমাক আজি আমি ৰাতিকে যাম তোমালোকে চাই থাকিম গাই আমি এতিয়া আলু চব্জি লগত খাম আলু চব্জি কি টেষ্টি লাগিছে এয়া বাউন্স বিস্কুট মই বহুত বেছি খাই ভাল পাওঁ চবতচে বেছিটো মোৰ অৰিঅ' ভাল হয় কিন্তু এইটো মোৰ চিকেন ভাল পাওঁ এটা ক্ৰীম আছে বহুত ভাল লাগে খাই এয়া জনু আইতা আহিছে আৰু এয়া টংক খৰাই লখিমপুৰৰ দি আহিছে কেতিয়া আহিল আপুনি মই কালি আহিলো কেইটা বজাত মই আহি পালো 10টাত মাকে ইমান ধুনীয়াকে ভুচি ফুল তৰকাৰী কথাটো আচাৰ খোৱালে খুৱাই যে গাখীৰ একাপ খোৱালে খুৱাই যে এতিয়া লাল চাহ এতিয়া লাল চাহ খাই আছো ইমান টেষ্টি টেষ্টি বনাই অ গাইছ আমি এতিয়া পেহী আইতাৰ ঘৰলৈ যাম তাত আমাক ভাত খোৱাবলৈ কৈছোঁ ন অথনি ভাত হৈ গ'ল বোলে আমি এতিয়া গৈছোঁ আপোনাক মই ৰাস্তাকেইদিন দেখাব নোৱাৰিম তেওঁলোকে বহুত আন্ধাৰ তেওঁলোকে চাবই নোৱাৰিব ফ্লেচ লাইট জ্বলাই কৰিব নোৱাৰিম আপোনালোকে মই তাত গৈ দেখাম আপোনালোকক গাইছ আমি পেহী আইতাৰ ঘৰত বিহু নাচা আকৌ তেনেকে নাচিবি বিহু
আমাকে চাই থাকিব তালফালে লাগাইছে তালফা গাইস আমি এটা যাবলে লালু নাই হেলে বাই বাই আৰু আজি ভিডিওটো ইয়াতে সমাপ্ত কৰিছো আপোনালোকে যদি ভিডিওটো ভাল পাইছে লাইক কৰিব শেয়াৰ কৰিব আৰু সাবস্ক্রাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব বাই বাই